Hi friends, আজি মই আপোনাকৰ আগত লৈ আহিছো এটা হৰু বস্তু যিটো হৰু বস্তুৰেদি বহুত ডাঙৰ কাম কৰিব পাৰি। আজি কালি কি হৈছে ল্যাপটপৰ ইউএসবি পইণ্ট কমাই দিছে বা ল্যাপটপ বা ডেস্কটপৰ বিশেষক কি হয় ইউএসবি পইণ্ট বহুত দূৰত থাকে বা ডেস্কটপটো আঠৰ থাকে আপুনি ওয়্যারলেস মাউছ দি অলপ আঠৰ পৰা কৰি থাকে বা হাউলিব লাগে কিবা কৰিব লাগে সেই কাৰণে এই হাব লৈছে চাৰিটা পোৰ্টৰ এক্সটেনশ্যন হাব হয় এটো যোনটো ইউজ কৰি আপুনি ডেস্কটপত আপোনাৰ ওচৰতে হাবটো থ'ব ইয়াতে আপুনি টেবুলতে লগাব পাৰিব ইউএছবিবোৰ আৰু আজিকালি যিবোৰ লেপটপ আছে যিবোৰত আপুনি ইউএছবি পইণ্ট কমাই দিছে আৰু ইউএছবি ইউজ আপোনাৰ বেছি আছে তেনে ক্ষেত্ৰত আপোনাৰ এই হাবটোৱে বহুত সহায় কৰিব আপুনি ইয়াৰ পৰা পেন ড্ৰাইভ মেমৰি কাৰ্ড ৰিডাৰ পেন ড্ৰাইভ কাৰ্ড ৰিডাৰ আৰু মডেম জাতীয় বস্তুবোৰ ইয়াৰ পৰা আপুনি একচেছ কৰিব পাৰিব কিমান ধুনীয়া আপুনি যদি ডেস্কটপ হয় আপুনি তলৰ পৰা লগাবলৈ বহুত অসুবিধা হয় কেতিয়াবা কিন্তু ইমান কনজেষ্টেড জেগাবোৰ ডেস্কটপবোৰ সোমাই থোৱা থাকে যিবোৰ উলিওৱা সোমোৱা কৰিবলৈ অলপ দিগদাৰ হয় বা ফ্ৰণ্টৰ ইউএছবিটো যদি আপোনাৰ বেয়া হৈ থাকে তেতিয়া বেক চাইডৰ ইউএছবিটো লগাবলৈ অসুবিধা হয় তেনে ক্ষেত্ৰত আপোনাক এইটোৱে বহুত ধুনীয়াকৈ সহায় কৰিব আৰু যিবোৰ লেপটপত ইউএছবি কম আৰু তেওঁলোককো এইটোৱে বহুত সহায় কৰিব এইটো হ'ল আইবলে উলিওৱা পিয়ানো 423 যোনটো নতুন মডেল আগতে 422 এটা আগৰ মডেল আছিলে এইটো এটা নতুন মডেলৰ 423 বহুত ধুনীয়া মডেল আৰু ইয়াত দুই এটা আনবোৰতকৈ দুই এটা ভাল ফিচাৰ আছে যিটোৰ সহায়ত আপুনি চাগে আপোনাৰ বেছি ভাল হ'ব এইটো ইউজ কৰিলে সেইকাৰণে চাওঁ হওক এইটো ভালনে আনবোৰ ভাল আপুনি ইউজ কৰি থকাটো ভালনে এইটো ভাল তুলনা কৰি চাব পাৰিব সেইবোৰ গম পাব হ'লে মোৰ এই ভিডিঅ'টো শেষৰলৈকে চাব আৰু যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইবটো কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ কেলৈ এনেকুৱা ধৰণৰ গেজেট মই প্ৰায়বোৰ আনবক্সিং কৰি থাকোঁ যিবোৰ গেজেট সৰু সৰু হ'ব পাৰে কিন্তু আপোনাৰ জীৱনত বহুত ভাল কামত আহি যাব পাৰে সেইকাৰণে মোৰ ভিডিঅ'বোৰ চাবলৈ হ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰাৰ উপৰিও ছাইডত থকা বেল আইকনটো যাতে দবাই দিয়ে তেতিয়া কি হ'ব বেল আইকনটো দবাই দিলে কি হ'ব মই ভিডিঅ'টো আপলোড কৰাৰ লগে লগে আপোনালোকৰ ন'টিফিকেশ্যন আহি যাব আৰু মোৰ ভিডিঅ'বোৰ পোনপটীয়াকৈ আপোনালোকে সোনকালে চাব পাৰিব সেইকাৰণে ছাবস্ক্ৰাইবটো কৰি থ'ব আহক এতিয়া এই সৰু বস্তুটো কি কেনেকুৱা হয় ধুনীয়াকৈ চাওঁ চাৰিটা আপুনি ইউএছবি পইণ্ট ইয়াত লগাব পাৰিব এইটো এটা ওপৰ পিনে লগাব ওপৰ পিনে থাকিলে কি সুবিধা হয় বা চাৰিটাৰ লগত থাকিলে কি সুবিধা অসুবিধা হয় গোটেইখিনি মই বুজাই ক'ম আহক এতিয়া ভিডিঅ'টো ভাল ধৰণে চাওঁ ফ্ৰেণ্ডছ আইবল পিয়ানো 423 ফ'ৰ পোৰ্ট হাই স্পীড ইউএছবি হাব হাই স্পীড ইমান নহয় ইউএছবি 2 ইউএছবি 3 নহয় ইয়াৰ আৰু এটা মডেল আছে 62 পিয়ানো এনেকৈ ক'ব বুলি কয় সেইটো ইউএছবি 3 সেইটো হাই স্পীড পাব কিন্তু এইটো হাই স্পীড নহ'লেও আনবোৰ 100 টকীয়া 200 টকীয়া যিবোৰ হাব আছে সেইবোৰতকৈতো ডেফিনেটলি এইটো বহুত স্পীড আছে সেইটো কাৰণে ইয়াত লিখি দিছে নহয় 4 পোৰ্ট হাই স্পীড ইউএছবি পোৰ্ট আৰু ওপৰতে লিখা আছে হাই স্পীড ইউএছবি পোৰ্ট পিয়ানো ইয়াৰ মডেল নাম্বাৰ লিখা আছে আৰু এইপিনে MRPটো লিখা আছে আপোনাৰ এইটো চাওকচোন 699 আপুনি এইটো অনলাইনত যদি কিনে 400 টকা বা 430 টকাৰ পৰা যদি অফলাইনত কিনে 450 বা 400 টকাত পাব আৰু এতিয়া পেকেটটো ধুনীয়াকৈ খোলোঁ কি আছে কি নাই চাওঁ ছাইডৰ পৰা খুলিব একদম সাধাৰণকৈ লগাই থোৱা থাকে বৰ হাই ফাই পেকেটো নহয় আৰু বেছি মেনু একো নাই চাওক মেনুৱেল গাইড কোনো ধৰণৰ মেনুৱেল গাইড তেনেকুৱা নাই ওপৰতে লিখা আছে কাৰণ কেলৈ এইটো মেনুৱেল গাইডৰ কোনো প্ৰয়োজন নাই কাৰণ কেলৈ এই যোনটো ইউএছবি পোৰ্ট আছে ইউএছবি পোৰ্টটো আপোনাৰ লেপটপৰ ইউএছবিত সোমাই দিলেই কাম কৰিব আৰু ইয়াত মাউছ পেন ড্ৰাইভ আপুনি যি মন যায় সেইটো লগাব পাৰে ইয়াত আপোনালোকে দেখিলে গম পাব ইয়াত 3টা ইউএছবি পোৰ্ট 1টা 2টা 3টা আৰু এটা ওপৰৰ পিনে 4টা খুব ধুনীয়া আৰু ৰাবাৰ পেড যোনটো ইউজ কৰিছে আপুনি গ্ৰিপৰ কাৰণে ডাঙৰ ডাঙৰ হয় সেইটো মোৰ ভাল লাগিছে ইয়াত মই আৰু এটা কথা কৈ লওঁ এইটো এটা পোৰ্ট দিছে যোনটো পাৱাৰৰ কাৰণে এইটোতো কি হয় এইটো ইউএছবিত লগোৱাৰ লগে লগে ইয়াত পাৱাৰ আহি যায় ইয়াত পেন ড্ৰাইভ যি সোমাওক আপোনাৰ ধুনীয়াকৈ কাম কৰিব কিন্তু কেতিয়াবা কি হয় যদি আপুনি আপোনাৰ 4টা পোৰ্টেই খুব জৰুৰী হৈছে 1টা 2টা 3টা 4টা 4টা পোৰ্টে যদি হেভি ইউজ হয় তেতিয়া কি হয় ইউএছবি পোৰ্ট ইমান পাৱাৰ নাপায় কাৰণে আপোনাৰ কেতিয়াবা হেং হৈ যোৱাৰ চান্স থাকে তেতিয়া আপোনাৰ সেইটো কাৰণেও সুবিধা আছে এই যোনটো পোৰ্ট দিছে এইটো এক্সটাৰ্নেল আপুনি পাৱাৰ দিব পাৰে ইয়াক যোনটো পোৰ্ট আছে এইটো পাৱাৰ ইয়াত লগত সেই পোৰ্টৰ এডাপ্টাৰ নাহে কিন্তু এডাপ্টাৰ আপুনি নিজে কিনিব লাগিব সেই এডাপ্টাৰ দি যদি আপুনি ইয়াক কাৰেণ্টটো দিয়ে ইয়াত ডাবল কাৰেণ্ট পাই যায় ইউএছবিৰ পৰা আৰু ইয়াৰ পৰাও তেতিয়া কি হয় আপোনাৰ ই ইয়াৰ লগত লাগি থকা ইউএছবি বা পেন ড্ৰাইভ বা যিয়ে হওক সেইটো আপোনাৰ চলাবলৈ বা অপাৰেট কৰিবলৈ ই সুবিধা হৈ যায় আৰু পাৱাৰটো পাই যায় আৰু তেতিয়া ভাল ধৰণে চলে আনবোৰ মই যিবোৰ হাব দেখিছোঁ যিবোৰত আপোনাৰ তেনেকুৱা কোনো একো নাই ইউএছবি পাৱাৰতে হয় কিছুমান ইয়াতে 2-3টা পোৰ্ট থাকে আৰু ইয়াত ইউএছবিটো ওলাই থাকে আপুনি লেপটপত বা কম্পিউটাৰত সোমাই দিয়ক আপুনি ইউএছবি চলিব কিন্তু ইয়াত কি হয় দীঘল ওৱেৰডাল আপোনাক মই এবাৰ খুলি দেখাইছোঁ 1.5 মিটাৰ দীঘল এডাল ওৱেৰ হয় যোনটো আপোনাক
দেখিছেনে বহুতে দীঘল ওয়্যার এইডাল আপনার যদি আপনি ডেস্কটপ বেশিকে ইউজ করে ডেস্কটপর কারণে এই প্রয়োজন হয় তাহলে এই যুক্ত ইউএসবি পোর্ট আছে আপনার বেক সাইডে লগা আর টেবুলের উপর এই রাখি থাক কোনো অসুবিধা নহব আপনি ইয়ারপর আপনি ল্যাপটপ মাউস সরি মাউস কিবোর্ড আনবোর্ড যদি আপনি ইউএসবি সামগ্রী আছে সব ইয়াত লগে ইউজ করবে পারে এই মানে একটা ভাল ফিচার্স দেখিল যুক্ত আপনার এই দেখিছেনে এই পোর্ট দিছে এই একটা খুব ভাল ফিচার্স আনবোর বহুততে নাই আন কিছু মানে দেখি যদি আছে মানে আপনার নেক্সট ভিডিওত মানে দেখাই আছো আপনার হাই কোয়ালিটি ইউএসবি হাব যুক্ত ইউএসবি থ্রি আর দাম বহুত বেশি 1800-1500 টাকা কিন্তু এই 400 টাকাতে আপনি বড় ধুনিয়া ইউএসবি পোর্ট পাইছে যুক্ত আপনি দেখবলেও বড় ধুনিয়া আইবল লগো আছে গ্লোসি ডিজাইন আর খুব বহুত ডাঙৰ নহয় বহুত সৰু নহয় মিডিয়াম সাইজৰ একেবাৰে হাতৰ মুঠিতে আহিছে আপোনালোকে এবাৰ ওচৰৰ ডিলাৰত গ'লে আপোনালোকে আইবলটো এবাৰ খুজি চাব চাই চাব যদি আপোনাৰ পচন্দ হয় ল'ব পাৰে এই হাবটোৰ মই আৰু এটা আপোনাৰ ভাল ফিচাৰ্ছৰ কথা ক'ম যোনটো ওপৰৰ পিনে এটা দিছে মই আপোনাক কি ক'ত এই ওপৰত ইউজ হ'ব আৰু কি কাৰণে দিছে মই দেখাইছোঁ যদি আপুনি এইটো এটা মোৰ বাৰকোড স্কেনাৰৰ এডাপ্টাৰ হয় এইটো ইয়াত লগালোঁ আপুনি দেখিলে এই বাৰকোড পেন ড্ৰাইভতকৈ অলপ ডাঙৰ আৰু এটা মই যদি ডাঙৰ বস্তু লগাওঁ এইটো এটা ইউএছবি চাউণ্ড কাৰ্ড এইটো যদি ইয়াত লগাওঁ চাওক আপুনি নুসুমায় দেখিলে কিন্তু ইয়াত এটা পেন ড্ৰাইভ যদি সোমায় এইটো অলপ ডাঙৰ পেন ড্ৰাইভ চাওক নুসুমায় কিন্তু যদি সৰু পেন ড্ৰাইভ এটা লগায় সেইটো চাগে সোমাবলৈ এইটোও সোমাবলৈ দিগদাৰ হৈছে মানে কি তেতিয়া আপুনি যদি যিবোৰ আপোনাৰ ডাঙৰ বস্তু থাকে অলপ অলপ চাইজটো ডাঙৰ তেতিয়া সেইটো ওপৰত লগাব পাৰিব এইটো ওপৰত লগায় আৰু যিবোৰ নৰ্মেল থাকে আপুনি তলে তলে লগাব এইটো কাৰণে এইটো এটা ভাল ফিচাৰ্ছ মই কওঁ বহুত ধুনীয়া ফিচাৰ্ছ যিবোৰ আনবোৰ মই 400-500 টকাও দেখিছোঁ যিবোৰ লাইন বাই লাইন ইউএছবি পোৰ্ট 4-5টা দি দিয়ে য'ত আপোনাৰ সঠিকভাৱে ইউজ কৰিব নোৱাৰে ইয়াত 3টা দিছে মই ভাবোঁ যে ইয়াত 2টা অলপ গেপ গেপ চাই দিব লাগিছিলে আৰু এটা এইটো চাইডে বা এইটো চাইডে দিব তেতিয়াহে আৰু বেছি ভাল হয় আৰু ইউএছবিবোৰ দিলেও অলপ গেপ গেপকৈ দিব লাগে এতিয়া মই কিছুমান লেপটপত দেখিছোঁ যিবোৰ 2টা ইউএছবি দিয়ে 2টা ইউএছবি লগতে দি দিয়ে কিন্তু আপুনি সঠিকভাৱে কেতিয়াবা ইউজ কৰিব নোৱাৰিব পাৰে সেইকাৰণে তেতিয়াও আপোনাৰ ইউএছবি হাবৰ প্ৰয়োজন হয় আৰু ফ্ৰেণ্ডছ এই ভিডিঅ'টোত আপুনি গম পালে যে ইউএছবি পোৰ্টৰ কি ধৰণে কেনেকৈ ইউজ হয় আপোনালোকৰ যদি প্ৰয়োজন হৈ আছে তেনেহ'লে এইটো এবাৰ ওচৰৰ ডিলাৰত গৈ চাব পাৰে যদি আপোনাৰ পচন্দ হয় আপুনি এইটো ল'ব পাৰে নো ডাউট আপোনাৰ স্পীড বহুত ভাল পাব আৰু কেবুলৰ কোৱালিটিও ভাল ইয়াৰ মেটেৰিয়েলছৰ কোৱালিটি বা বিল্ড কোৱালিটিও বহুত ভাল আৰু মই যিমান দূৰ জানো ইয়াৰ পাৰফৰ্মেঞ্চ কোৱালিটি বহুত গুণে ভাল আনবোৰ 200-150 টকা লোৱাতকৈ থেংক ইউ গাইজ ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে আপোনালোকৰ যদি এইটো উপযোগী হয় আপোনালোকে ল'ব পাৰে আৰু মোৰ এই ভিডিঅ'বোৰ যদি আপোনালোকৰ উপযোগী হৈছে তেনেহ'লে লাইক কমেণ্ট কৰি দিব আপোনালোকৰ যদি এনেকুৱা ইউজ কৰি আছে যিবোৰ আপুনি এক্সপিৰিয়েঞ্চ আছে বা আপুনি ইয়াৰ বিষয়ে সবিশেষ জানে ইয়াৰ ফল্টৰ বিষয়ে আপুনি যদি ইয়াৰ দুখৰ বিষয়ে যদি জানে সেইটোহে মোক বেছি কমেণ্টত লিখি দিয়ক তেতিয়া কি হয় আনবোৰ মানুহৰ সুবিধা হৈ যায় যে এইটো তেওঁলোকৰ কাৰণে প্ৰয়োজন হয় নাই ইয়াৰ দুখবোৰহে মই বিচাৰোঁ গুণটোতো মই ক'ম বা আপুনিও যিবোৰ গুণৰ কথা জানে সেইবোৰ লিখক বা দুখবোৰৰ কথাটো বেছিকৈ লিখি দিয়ক মই এইটো ভাবোঁ আৰু ভিডিঅ'টো চোৱাৰ বাবে আপুনি আকৌ এবাৰ ধন্যবাদ আৰু মোৰ ভিডিঅ'বোৰ যদি আপোনালোকৰ উপযোগী হৈছে বা আন দুজনেও চাব লাগে বুলি ভাবে তেনেহ'লে শ্বেয়াৰ কৰি দিব পাৰে আৰু থেংক ইউ বাই বাই জয় অসম আজিলৈ নেক্সট এটা পুনৰ ভাল ভিডিঅ' লগ পোৱাৰ আশাৰে থেংক ইউ বাই বাই